কলিয়াবৰত এবাৰ চিপছৰ পেকেট কঢ়িওৱা গাড়ীত ওলাল গৰু। গৰু সৰবৰাহকাৰীৰ ন ন কৌশল। পাচলিৰ পিছত এইবাৰ চিপছৰ পেকেটৰ মাজত গৰু ভৰাই সৰবৰাহৰ চেষ্টা চোৰাং গৰু সৰবৰাহকাৰীৰ। গোলাঘাট নগাঁও সীমান্তৰ বাগৰিত এক দুৰ্ঘটনাৰ পিছতেই পোহৰলৈ আহিল এই কথা। নগাঁও দিশলৈ গৈ থকা AS02CC7101 নম্বৰৰ টাটা DI বাহনখনে পিছফালৰ পৰা এখন টেংকাৰক খুন্দা মৰাৰ পিছতেই ৰাইজৰ চকুত ধৰা পৰে এই ঘটনা। কলিয়াবৰৰ বাগৰিত ৰাইজে কৰায়ত্ত কৰে গাড়ীখনৰ চালকক আৰু স্থানীয় ৰাইজে বাগৰি আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হৈ চালকক আটক কৰাৰ লগতে জব্দ কৰে বাহনখন। আৰক্ষী প্ৰশাসনৰ চকুৰ সন্মুখেৰেই নিতৌ ন ন কৌশল অৱলম্বন কৰি সৰবৰাহ হৈ আছে চোৰাং গৰুৰ সৰবৰাহ। আমি দৰ্শকসকলক এই দৃশ্য দেখুৱাইছো। এইদৰে এতিয়া কলিয়াবৰত এইবাৰ চিপছৰ পেকেট কঢ়িওৱা গাড়ীত ওলাল গৰু আৰু গৰু সৰবৰাহকাৰীৰ ন ন কৌশল। পাচলিৰ পিছত এইবাৰ চিপছৰ পেকেটৰ মাজত গৰু ভৰাই সৰবৰাহৰ চেষ্টা চোৰাং গৰু সৰবৰাহকাৰীৰ। গোলাঘাট নগাঁও সীমান্তৰ বাগৰিত এক দুৰ্ঘটনাৰ পিছতে পোহৰলৈ আহিল এই ঘটনা আৰু নগাঁও দিশলৈ গৈ থকা AS02CC7101 নম্বৰৰ টাটা DI বাহনখনে পিছফালৰ পৰা এখন টেংকাৰক খুন্দা মৰাৰ পিছতেই ৰাইজৰ চকুত ধৰা পৰে এই ঘটনা আৰু কলিয়াবৰৰ বাগৰিত ৰাইজে কৰায়ত্ত কৰে গাড়ীখনৰ চালকক আৰু স্থানীয় ৰাইজে ঘটনা সন্দৰ্ভত বাগৰি আৰক্ষীক খবৰ দিয়াৰ পিছতেই ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে জব্দ কৰে বাহনখন আৰু আৰক্ষী প্ৰশাসনৰ চকুৰ সন্মুখেৰেই নিতৌ ন ন কৌশল অৱলম্বন কৰি এইদৰে চোৰাং গৰু সৰবৰাহ কৰি আছে একাংশ ব্যৱসায়ীয়ে। মানে আজি ৰাতিপুৱা সময়ত মই দোকানত বহি থকা সময়তে দেখিছোঁ আমাৰ ৰাষ্ট্ৰীয় ঘাইপথেদি মানে কেইবাখনো গাড়ী গৈ আছিলে, তাৰপিছত লগতে এখন DI গাড়ী এখন গৈ আছিলে। তে আগৰ গাড়ীখনে মানে ব্ৰেক মৰাৰ লগে লগে মানে পিছৰ DI গাড়ীখনে গৈ খুন্দিয়াই দিলে। খুন্দিওৱাৰ পিছত গোটেই ৰাইজ ওলাই আহিলে আৰু DI গাড়ীখনৰ ড্ৰাইভাৰটো ওলাই পলাইছিলে। ৰাইজে দৌৰাই পেলাই তাক ধৰিলে। ধৰাৰ পিছত দেখিছোঁ গাড়ীখনৰ ওপৰত DI গাড়ীখনৰ ওপৰত চিপছ লোড আছে, কিন্তু গাড়ীখন যেতিয়া ৰখি গ'ল তাৰপিছতে খৰধৰকৈ মানে শব্দ এটা শুনিলে ৰাইজে। তাৰপিছত গাড়ীখনৰ ভিতৰতে চিপছৰ তলত দেখিছে যে গৰু মানে হেৰি কৰি লৈ সৰবৰাহ কৰি লৈ গৈ আছে। তেতিয়া আমি জানিব পাৰিছোঁ যে ৰাইজে যে এতিয়াও মানে ধৰক এই গৰু বেহাটো এতিয়াও আৰম্ভ হৈ আছে আৰু চলি আছে বুলি পেলাই। ড্ৰাইভাৰ এজন আছিলে মানে মানে ড্ৰাইভিং ছিটৰ ফালৰ পৰা ওলাই পেলাই পলাইছিলে। ৰাইজে তেওঁক ধৰি পেলাই আৰক্ষীক গোটাই দিয়ে। আমি মই নাজানো ক'ৰ পৰা নাহিছোঁ, মই যোৰহাটৰ পৰা মই উঠি আহিছোঁ, এইটো মই জানো। ড্ৰাইভাৰটো পলালে, ময়ে পলাব খুজিছিলোঁ, মোক পাব্লিকে ধৰি ল'লে। মই নাজানো কোনটো ক'ৰ পৰা আনিছোঁ, ক'ব নাজানো। হা, গাড়ীটো আপোনালোকৰ যোৰহাটৰ পৰা আহিছে বুলি শুনিছোঁ মোক। এতিয়াতো গুৰুই দেখা পাইছোঁ, এতিয়া মই উঠি পেলাই আহিছোঁ, এইটোৱেই জানো মই, বেলেগ একো নাজানো। গাড়ীটো এতিয়া গুৰু আনিছে, এই চিপছলৰ ড্ৰাইভাৰহে ক'ব পাৰিব, মই এইটো নাজানো দাদা। মই উঠি আহি আছোঁ, এইটোৱেই জানো মই। মোৰ নাম নুৰু হুছেন। হাঁ, ড্ৰাইভাৰটো পলালে, ড্ৰাইভাৰটো এইফালে পলাইছে, ড্ৰাইভাৰটো মোকো কৈছে পলাব, কাৰণ ময়ে পলাইছিলোঁ, বাজি গ'লোঁ। কলিয়াবৰৰ পৰা অনুপ বৰাৰ ৰিপৰ্ট, খাটাং খবৰ।